6 গুণিতক, তো 6 গুণিতক কেটা কি কি হইছে? 6 গুণিতক কেটা হইছে 6 নিজে হয়, তার পিছত 12, তার পিছত আছে 18 আৰু 24, তার পিছত 30, 36, 36 লৈকে যদি আমি যোগ কৰো, ইয়াতে 6টা গুণিতক পাইছো, এটা দুটা তিনিটা চাৰিটা পাঁচটা ছয়টা, 6টা গুণিতক আমি পাইছো, এইকেইটা যোগ কৰিম, যোগ কৰাৰ পিছত আমি কিমান পাই যাম, 126 আমাৰ ৰিজাল্ট আহি যাব, তো 126 ইয়াৰ শুদ্ধ উত্তৰ হ'ব। তো নেক্সট কুৱেশ্যন লৈ আহক, নেক্সট কুৱেশ্যনটো হৈছে চাই ল'ম, তো ইয়াৰ এইটো হ'ল আমাৰ নেক্সট কুৱেশ্যন। তো খালী ঠাই পূৰ কৰা, খালী ঠাই পূৰ কৰিবলৈ হ'লে আমাৰ এইখন পেটাৰ্ণটো চাব লাগিব, মানে ইয়াতে কেনেকুৱা ধৰণৰ নম্বৰ আছে সেইখিনি চাব লাগিব। তো ইয়াতে ফাৰ্ষ্টত কিমান দিয়া আছে, 15, তো 15ৰ লগত আমি কি কৰিলে তাৰ নেক্সট নম্বৰটো পাম সেইটো আমাক জানিব লাগিব। তো আমি এইটো কেনেকৈ জানিব পাৰিম, চোৱা 15ৰ পৰা 18 হয়, 3 যোগ কৰিলে হৈ যাব, তাৰপিছত 18ৰ পৰা 3 যদি যোগ কৰোঁ কিমান পাই যাম আমি, 18, তো 18ৰ লগত যদি আৰু মই কিমান যোগ কৰিলে 24 পাম, 6 যোগ কৰিলে 24 পাই যাম, তাৰপিছত 24ৰ লগত আৰু কি যোগ কৰিলে আমি 33 পাম, 9, তো 9 যোগ কৰিলে আমি 33 পালোঁ। তো 33ৰ লগত আমি কিমান যোগ কৰিব লাগিব যাতে আমি নেক্সট নম্বৰটো পাওঁ, তো ইফালে নম্বৰটো চাই লওক, 3, 6, 9, এই তিনিৰ গুণিতকবিলাক আহি আছে ইফালে, তো এই তিনিৰ গুণিতককেইটা আমি যোগ কৰি দিম, তো নেক্সটৰ কি আহিব লাগে, 12, 12 যদি যোগ কৰোঁ তেনেহ'লে কিমান পাই যাম আমি, 45, তো 45টো আমাৰ শুদ্ধ উত্তৰ হ'ব এই নম্বৰ অপশ্যন। তো নেক্সট কুৱেশ্যনটোৱে চাওঁ, তো নেক্সট কুৱেশ্যনটো আছে এইখন, তো ইয়াৰে যোগফল উলিয়াব লাগে ইমানকেইটা নম্বৰৰ, 7.7, 7.07, 7.007, 7.,, চৰি 7.0077, এইখিনি নম্বৰক আমাৰ যোগফল উলিয়াব লাগে। আমি কেনেকৈ উলিয়াব পাৰোঁ, চ' অপশ্যনকেইটা একবাৰ আমি যদি চাই লওঁ, তো ইয়াতে গোটেইকেইটাতে 98, 98, 98 বুলি দিয়া আছে, কেৱল পইণ্টৰ পিছৰকেইটা চেঞ্জ হোৱা দেখা যায় আছে। তো আমি কি কৰিম, পইণ্টৰ পিছত যিকেইটা নম্বৰ আছে সেইকেইটা যোগ কৰিবলৈ চেষ্টা কৰিম। তো আগতে ডাঙৰ নম্বৰটো আমি লৈ ল'ম, তো ডাঙৰ নম্বৰটো আছে 7.007, তাৰপিছত আছে নেক্সট পইণ্টৰ পিছত ডাঙৰ কোনটো আছে, 0.07, এইটো, তাৰপিছততো কি আছে, 0.07, তাৰপিছত কোনটো আছে সেইটো লিখি ল'ম, জাষ্ট ডাইৰেক্ট 7, তো এইকেইটা যোগ কৰিলে আমি ৰিজাল্টটো পাই যাম, তো 7টো ডাইৰেক্ট আহি যাব ইয়াতে, তাৰপিছত 7 + 7, 14, 14 ৰ 4, 1 কেৰি আহি যাব, তাৰপিছত 7 + 1 কিমান হ'ব, 8, তাৰপিছত 7 ডাইৰেক্ট আহি যাব, তো তাৰপিছত পইণ্ট আৰু ইফালেতো 98 হ'বই, তো 98.7847 এইটো য'ত আছে এইটোকে এনচাৰ, তো ডি নম্বৰত আছে, ডি নম্বৰটো আমাৰ কাৰেক্ট এনচাৰ হ'ব। তো নেক্সট কুৱেশ্যনটো চাওঁ, তো নেক্সট কুৱেশ্যনটো হৈছে এইখন 4 নম্বৰটো, তো 4 নম্বৰত কি দিয়া আছে, তো এখন আয়তৰ দিশ দিয়া আছে, দিশ প'ষ্টৰ 7/5 অংশ, তো এখন আয়তৰ দিশ যিটো আছে দিশটোৰ প'ষ্টটো 7/5 অংশ, মানে প'ষ্টটো যদি এক্স হয় তো ইয়াৰ দিশটো কিমান হ'ব, এক্সৰ 7/5 অংশ ইয়াৰ দিশ হৈ যাব। তো আৰু কি দিয়া আছে, যদি ইয়াৰ পৰিসীমা 48 চেণ্টিমিটাৰ হয় তেন্তে ইয়াৰ দিশ কিমান, তো আমাৰ দিশটো উলিয়াব দিছে, তো আৰু পৰিসীমা দিয়া আছে 48 চেণ্টিমিটাৰ, 48 চেণ্টিমিটাৰ আমাৰ পৰিসীমা দিয়া আছে। তো পৰিসীমাৰ ফৰ্মুলাটো আমি জানো কি আছিল, 2 × L + B, এইখন আছিল, তো এইখন ইকুৱেলটো কিমান হৈ আছে, 48, যদি এক্স আমি প্ৰস্থ বুলি ভাবি লওঁ, তো এক্সটো আমি ইয়াতে বহাই ল'ম, 2 × কি হৈ আছে, এলৰ মান 7/5 x + ইফালে কিমান আহিছে, এক্স ইকুৱেল টু 48, তো 2 যদি ইফালে লৈ যাওঁ কিমান হ'ব, এক ছেকেণ্ড হ'বা, অ'কে, 2 যদি ইফালে লৈ যাওঁ আমি কিমান পাম, 2 ইফালে লৈ গ'লে হৰণ হৈ যাব, তো ইফালে কি থাকিব, 7x + 5x আৰু ইফালে 5 হ'ব ইয়াৰ এলচিয়াম, আৰু ইফালে হৈ যাব 48/2, যিটো ইকুৱেল টু পাই আছোঁ আমি 24, যদি কটাকটি কৰা হয় তেতিয়াহ'লে 24 আমি পাই যাম। তো তাৰপিছত ইকুৱেল টু কিমান হৈ আছে, 7x + 5x ইকুৱেল টু 12x হ'ব, 12x ইকুৱেল টু হ'ব 24 × 5 × 5, কেনেকৈ হ'ল, তো 5 ইফালৰ ইফালে হৰণ হৈ আছে, ইফালে গ'লে পূৰণ হৈ যাব, তাৰপিছত কি হ'ব, তাৰপিছত আমি এক্সটো উলিয়াই দিম, তো এক্স ইকুৱেল টু কিমান পাম আমি, 24 × 5/12, তো এতিয়া যদি আমি কটাকটি কৰোঁ, এতিয়া যদি আমি কটাকটিটো কৰি লওঁ, 12, 24ৰ মাজত কেইবাৰ যায়, 2 বাৰ যাব, তো 2 × 5, 2 × 5 ইকুৱেল টু কিমান পাম আমি, 10, তো 10 যদি আমাৰ 2 যদি ইফালে লৈ যাওঁ আমি কিমান পাম, 2 ইফালে লৈ গ'লে হৰণ হৈ যাব, তো ইফালে কি থাকিব, 7x + 5x আৰু ইফালে 5 হ'ব ইয়াৰ এলচিয়াম, আৰু ইফালে হৈ যাব 48/2, যিটো ইকুৱেল টু পাই আছোঁ আমি 24, যদি কটাকটি কৰা হয় তেতিয়াহ'লে 24 আমি পাই যাম। তো তাৰপিছত ইকুৱেল টু কিমান হৈ আছে, 7x + 5x ইকুৱেল টু 12x হ'ব,
टूवेल्व एक्स इकुवेल टू हम ट्वेंटी फोर इंटू फाइव के हल तो फाइव इफाल इफाले हरण होता है इफाले गए पूरण हो जा तार पास कि हम तार पास एक्स तो उलिया दीम तो एक्स इकुवेल टू कि पा ट्वेंटी फोर इंटू फाइव डिवाइडेड बै टूवेल्व तो इतना जो कटाकुटी करूँ इतना जो कटाकुटी कर लो टूवेल्व ट्वेंटी फोर मजद कई बार जाए दुई बार जा तो टू इंटू फाइव इकुवेल टू कि पा टेन तो टेन जो आम एक्सर मान है तैयार टेन एक्सर मान हमें तो सेव डि इकुवेल टू कि हम तो लेंथ और डि इकुवेल टू कि सेवेन इंटु टेन डिवाइडेड बै सरी डिवाइडेड बै फाइव तो ये हम तो फाइव टेनर मजद कि बार जा बार तो टू इंटु सेवेन कि हम टू इंटु सेवेन फोर्टीन तो फोर्टीन यार करेक्ट आंसर तो फोर्टीन ए नम्बर इज करेक्ट आंसर फोर्टीन सेन्टिमिटार तो नेक्स्ट क्वेश्चन तो बास एखने एर पोरा बी लोई थ्री जीरो एट किलोमीटर अतिक्रम कर तार पास जो बास द्रुति वन वन टू किलोमीटर पर आवर है तेन्ते एर पोरा बी लोई जाबोले किमान समय लगे तो यार बाबे आमी कि करिब पारू तो एर पोरा आमाक कोलै जाबो लागे बी लैके जाबो लागे तो बी लैके जोते इयार डिस्टेंस तो होइसे द्रुत्व तो होइसे 308 किलोमीटर आरो इयार स्पीड तो किमान दिया आसे जेतु द्रुति दिया आसे एतु होल 112 किलोमीटर पर आवर बुली दिया आसे तो इखिनि आमाक स्पीड दिया आसे आरो द्रुत्व तो दिया आसे तो आमी समय माने किमान केनेके जानु समय इक्वल टू द्रुत्व बाय ध्रुति द्रुत्व बाय ध्रुति तो यह फर्मुला आम जानू तो फर्मुला यूज कर उलिया दी पारू के द्रुत दिया आसे 308 किलोमीटर और द्रुति दिया आसे किमान 2112 तो 112 दिया आसे तो इक जो कटाकुटी करूँ तो केनेके पाम आमी रिजल्ट तो आम जो कटाकुटी करूँ के करम सो इक आम दुएरे काटिब पारू दुएरे काटिले किमान पाम 56 पाई जाम तार पिछत इफाले दुएरे काटिले 23ক 15 और इफाले काटिले किमान पाई जाम 454 तार पास इफाले जो काटो आम दुएरे आरोप काटिब पारिम किमान हम 28 और इफाले काटिले 7 और इफाले 77 तार पास 7ৰে जो काटो किमान पाई जाम 4 और इफाले पाम 7 तार पास आम काटिब नोवारिम 7 सॉरी 11 पाई जाम आम इफाले 11 ओके 11ক जो एटा हरण कर दूँ आम के हम तो 11ক हरण कर एप्रक्सिमेटलि आम पाई जाम ओके 2.75 टू मीन्स टू आवार्स हो गल तो टू आवार्स ये आसे दो थार्टी मिनिट ने 45 मिनिट्स हम इ कलकुलेट कर 0.75 तो कब पार्टी 60 मिनिट इकुअल टू 100 सेकेंड है 60 मिनिट इकुअल टू जो 100 टाइम्स है मैं 60 मिनिट मैं 1 आवर हो आसे 1 आवर इकुअल टू 100 टाइम्स हमें तो 75.75 मीन्स किमान हो जाए तो इफाले 45 मिनिट्स हो जा तेनेके आमी करिब पारिम तो 45 मिनिट्स तो 2 आवर्स 45 मिनिट्स जो आसे हेतु केन्सर हबो 45 मिनिट्स तो हेतु केन्सर हबो तो 45 मिनिट्स एतु आसे सो एतु आमार आन्सर होय जाबो उत्तर तो नेक्स्ट क्वेश्चन तो होइसे नेक्स्ट क्वेश्चन तो चाइलो तो एइखोन जदि 10 जन मानुहे एटा काम 15 दिनत करे तेनते 15 जन मानुहे हेकेटा काम किमान दिनत करिब पारे 25 जन मानुहे हेकेटा काम किमान दिनत करिब पारे तेनक धरनर क्वेश्चनर कारणे आमी करिब लागिब एनेका धरनर 10 जन मानुहे कि दिन लगे दिन उलिया लगे दिन तो इफाले सैट राखिम आम 15 दिन करें तो दिन तो इफाले राखिम आम मानुकटा इफाले राख लगे तो 10 जन मानुहे कि दिन कर 15 दिन कर एक काम तार पास एक मानुहे कि दिन कर 15 इंटू कि हो जा 10 तो इन दिन कर तो जो 25 जन मानुहे मानु बाढ़ गई से जो काम तो दिन तो कमी सो आम कि इफाले डिवाइड कर दूम 15 डिवाइडेड 15 इंटू 10 डिवाइडेड बै 25 तो ये जो डिवाइड कर दूँ आम तार पास के पा तो 5 कि बार जा 5 बार जा और 5 कई बार जा 2 बार जा तार पास 5 कई बार जा इफाले 3 बार तार पास 3 2 गुण कि 2 इंटू 3 कर 6 तो 6 पाले 6 दिन आम एन्सार तो आई जा सो 6 दिन यार करेक्ट उत्तर हम तो नेक्स्ट क्वेश्चन तो आम चाह लो तो नेक्स्ट क्वेश्चन तो आई एज मानु प्रति के जी चाउल कि टकने 80 टकत किने प्रति के जी चाउल मैं प्रति के जी मैं 1 के जी चाउल दाम जो 80 टका है तैयार कैसे 220 টকা মানে 220 টকাত আমি কিমান কেজি চাউল পাম তো এইখিনি কেজি তো আমি কি করিব লাগিব ইফালে রাখিব লাগিব মানে 80 টকাত কিমান কেজি পালো 1 কেজি 1 কেজি চাউল পালো তো 1 টকাত কিমান কেজি চাউল পাবা তো 1 টকাত কিমান কেজি চাউল পাম ই 1/80 কেজি চাউল পাম তো এতিয়া যদি আমাক কোয়া হয় 220 টকাত কিমান কেজি চাউল পাম 1/80 ইনটু কিমান হৈ যাব 220 তো ইফালে 0 0 ক্যানসেল 2 যায় আছে কিবা 4 বার তারপর 2 যাব 11 বার
তাৰপিছত 4 11ক ভাগ কৰিলে কিমান পাম একবাৰ কৰিলো আমি 2.75 কেজি পাই যাম 2.75 কেজি বি নম্বৰ উত্তৰ আছে তো বি নম্বৰটো আমাৰ কৰেক্ট আনসার তো হৰণটো আমি এনেকৈ কৰিব পাৰো 11 ডিভাইডেড বাই 4 2.75 কেজি তেনেকৈ কৰিব পাৰো তো নেক্সট কোৱেশ্চনটো চাইলো আমি তো নেক্সট কোৱেশ্চন আছে এখন পৰীক্ষাত পৰীক্ষা এখনত ৰাজুয়ে ৰামতকৈ 10 মাৰ্ক কম পালে তো ৰাজুয়ে কিমান মাৰ্ক কম পাইছে 10 মাৰ্ক কম পালে তাৰপিছত আলি ৰামতকৈ 10 মাৰ্ক সৰি 15 মাৰ্ক বেছি পালে এওঁলোকৰ মুঠ মাৰ্ক আছিল কিমান 245 মাৰ্ক তেন্তে ৰাজু লিখিব লাগিছিল ইয়াতে ৰাজুৰ মাৰ্ক কিমান আছিল তো ৰাজুৰ মাৰ্কটো কিমান আছিল সেইটো আমি উলিয়াব লাগে তো এইখিনিতে আমি কেনেকৈ উলিয়াব পাৰোঁ আমি ধৰি ল'ব লাগিব চাপোজ ৰামৰ মাৰ্ক কিমান আছিল 100 টকা তো ৰামৰ মাৰ্ক যদি 100 টকা হয় তেনেহ'লে ৰাজুৰ মাৰ্কছ কিমান হ'ব ৰাজুৰ মাৰ্কছ হ'ব এক্স প্লাছ 10 ৰুপিজ তাৰপিছত আমি আলিৰ মাৰ্কছটো কেনেকুৱা ধৰণৰ হ'ব আলিৰ মাৰ্কছটো হ'ব এক্স প্লাছ 10 ৰুপিজ কম পাইছিল ন কম পালে ই পিয়ক হৈ যাব চৰি ইয়াতে আমি বিয়ক লিখিব লাগিব বিয়ক আৰু ইফালে বেছি পালে আমি কিমান হ'ব 10 প্লাছ কৰি দিব লাগিব তো এইখিনি যোগ কৰিলে আমি কিমান পাই যাম 3x আৰু এইখিনি কৰিলে কিমান পাম মাইনাছ প্লাছ 5 দেট ইজ ইকুৱেল টু কিমান হৈ যাব মানে গোটেইখিনি যোগ কৰিলে আমি কিমান পাম 245 তেতিয়া পাঁচটো ইফালে লৈ যাওঁ মাইনাছ হ'ব মাইনাছ হ'লে কিমান হৈ যাব অ'কে 3x এইখিনি আমি চল্ভ কৰি এক্সৰ মানটো উলিয়াই ল'ব লাগিব কেনেকৈ কৰিব পাৰোঁ 3x টো এক চাইড ৰখা বাকীখিনি বেলেগ এটা চাইড অ'কে ইফালে 45 মাইনাছ 5 ইকুৱেল টু কিমান পাম আমি অ'কে 240 তেনেহ'লে এক্সৰ মান ইকুৱেল টু কিমান পাম এক্স ইকুৱেল টু কিমান পাই যাম আমি 240 ডিভাইডেড বাই 3 দেট ইজ ইকুৱেল টু কিমান পাই যাম 8 বাৰ যাব 10 কেনচেল কৰি ওপৰত দিহি দিয়া তাৰপিছত 80 হৈ গ'ল তো 80 যদি আমাৰ এইটোৰ এনচাৰ হয় মানে এক্স ইকুৱেল টু 80 তেনেহ'লে ৰামৰ মাৰ্ক কিমান হ'ল 80 মাৰ্কছ আৰু ৰাজুৰ মাৰ্কটো কিমান হ'ব আমাক উলিয়াব দিছিল ৰাজুৰ মাৰ্কটো কিমান হ'ব ৰাজু ইকুৱেল টু কিমান হৈ আছে এক্স মাইনাছ 10 তো এক্স মাইনাছ 10 হ'লে তো 80 মাইনাছ আমি 10 কৰি দিম কিমান পাই যাম 70 মাৰ্কছ তো 70 মাৰ্কছটো কোনে পাব 70 মাৰ্কছটো ৰাজুৱে পালে 70 আৱাৰ কাৰেক্ট এনচাৰ তো নেক্সট কুৱেশ্যনটো চাই লওক তো নেক্সট কুৱেশ্যনটো দিয়া আছে এইটো তো ইয়াৰ বাবে 600 × 3.7 ইকুৱেল টু 2220 দিয়া আছে তেন্তে আমাৰ 222 ইয়াক যদি আমি 37 হৰণ কৰোঁ তো আমি কিমান পাই যাম তো এইটো এটা বেছ প্ৰচেছ হৈছে তুমি 222 এই তিনিটাক আমি 37 যদি হৰণ কৰি দিওঁ কিমান পাই যাম তো ইয়াকে আমি হৰণ কৰি দিলে এবাউট 6 মান পাই যাম তো এটা পূৰণ কৰি চাই লওঁ তো 6 মান যা 42 কেৰি 4 দেন 6 যা 18 প্লাছ 4 22 আহি যাব তো ইয়াৰ 6 এনচাৰ আহি যায় তো ডাইৰেক্টলি আমি হৰণ কৰি আমি এনচাৰটো উলিয়াব পাৰিম চ' ইমান টেনশ্যন ল'ব লগা বস্তু নাই তো নেক্সট চাই লওঁ অ'কে এইটো তো ইয়াৰ বাবে 5টা অংকৰে গঠিত সৰু সংখ্যা আৰু 6টা অংকৰে গঠিত আটাইতকৈ ডাঙৰ সংখ্যাৰ যোগ 5টা অংকৰে গঠিত আটাইতকৈ সৰু সংখ্যাটো হৈছে কেনেকুৱা ধৰণৰ তো এইটো চাই লওঁ তো 5টা অংকৰে গঠিত আটাইতকৈ সৰু সংখ্যা হ'ব এইখন কেতিয়া হৈ গ'ল 3টা আৰু 2টা 5টা 5টা অংকৰে গঠিত সৰু সংখ্যা 10,000 তাৰপিছত 6টা অংকৰে গঠিত আটাইতকৈ ডাঙৰ সংখ্যাটো কেনেকুৱা ধৰণৰ হ'ব 1টা 2টা 3টা 4টা 5টা 6টা সংখ্যা তো এইকেইটা যদি যোগ কৰি দিওঁ আমি ৰেজাল্টটো কেনেকুৱা ধৰণৰ পাম 0 প্লাছ 0 0 প্লাছ 9 9 0 প্লাছ 0 9 এইটো যোগ কৰিলে 9 এই দুটা যোগ কৰিলে 9 তাৰপিছত এই দুটা যোগ কৰিলে 0 পাই যাম তাৰপিছত 1 কেৰি হ'ব 1 কেৰি হ'লে 9 লগত যোগ কৰিলে কিমান পাম 10 তো এইখন 100 তাৰপিছত 4টা 9 তো এইখন ক'ড আছে আমি এইটো উলিয়াই ল'ব পাৰোঁ তো এইখনত এনচাৰ দিয়া আছে চি নম্বৰত তো 1004 9 তো 999 তো এইটো আমাৰ শুদ্ধ উত্তৰ হ'ব চেষ্টা কৰিম ফাৰ্ষ্টৰ এইটো কুৱেশ্যন আছে যিটো কুৱেশ্যনৰ এনচাৰ আমি এতিয়া উলিয়াই দিম তো ফাৰ্ষ্ট কি কুৱেশ্যন দিয়া আছে যদি 10 মানুহে এটা কাম 15 দিনত কৰে তেন্তে একেখন কাম 25 কিমান দিনত কৰিব পাৰিব 10 দিন 15 দিন 6 দিন আৰু 8 দিনত দিয়া আছে তো ইয়াৰ ভিতৰত শুদ্ধ উত্তৰ আমি কেনেকৈ উলিয়াম চোৱা আমাক কি উলিয়াব দিছে ফাৰ্ষ্টত আমি চাব লাগিব আমাক কি উলিয়াব লাগে তো ইয়াতে দিন উলিয়াব দিছে তো দিন উলিয়াব দিছে যদি আমি দিনটো শেষত ৰাখিম যেনে 10 মানুহে কিমান দিনত কৰে 15 দিনত কৰে তেনেহ'লে 25 মানুহে কিমান দিনত কৰিব তো 10 মানুহে যদি 15 দিনত কৰে তো 1 মানুহে কিমান দিনত কৰিব 10 পূৰণ 15 দিনতহে কৰিব দিনত কৰিব তাৰপিছত যদি এতিয়া কওঁ 25 মানুহে এতিয়া মানুহ বাঢ়ি গৈছে চ' আমি কি কৰিব লাগিব এইটো যিটো আমাৰ দিন আছে এই দিনটোৰ লগত আমি মানুহটো হৰণ কৰি দিব লাগিব হৰণ কৰি দিয়াৰ পিছত আমি এনচাৰ কিমান পাই যাম চোৱা 5 কেইবাৰ যায় আছে 5 বাৰ আৰু 5 ইফালে 3 বাৰ যাব তাৰপিছত 5 ইফালে কেইবাৰ যাব 2 বাৰ তো 2 3 গুণ কিমান হৈ যাব 2 × 3 ইকুৱেল টু 6 দিন চ' 6 দিন আমাৰ
শুদ্ধ উত্তৰ আহি যাব। তো ইয়াৰে শুদ্ধ উত্তৰ আমি ছয়দিন পাইলোঁ। তো আশা কৰিছোঁ কুৱেশ্চনটো তোমালোকে বুজি পাইছা। তো নেক্সট কুৱেশ্চনটো চাওঁ। তো এইটো হ'ল নেক্সট কুৱেশ্চন। তো নেক্সট কুৱেশ্চনত কি দিয়া আছে, যদি 1200 টকা পাঁচ বছৰত 1560 টকা হয় তেন্তে বছৰি সুতৰ হাৰ নিৰ্ণয় কৰিব লাগে। তো সুতৰ হাৰ নিৰ্ণয় কৰিবলৈ হ'লে আমি কেনেকৈ উলিয়াব পাৰোঁ সুতৰ হাৰ, যিটো আমাৰ এছ আই বুলি কোৱা হয় সুতৰ হাৰ। এছ আই এটা ফৰ্মুলা আছিল, চিম্পল ইণ্টাৰেষ্ট, যিটো আমি কওঁ সৰল সুতৰ যিটো ফৰ্মুলা। তো সেইটো আছিল পি আৰ এন বাই 100। তো এইটো আছিল ইয়াৰ ফৰ্মুলা। তো ইয়াৰে আমাক কি উলিয়াব দিছে, আৰ টু উলিয়াব লাগে। তো আৰ টু যদি উলিয়াব লাগে তেনেহ'লে আমাক কি কি থাকিব লাগিব, এছ আই থাকিব লাগিব, পি থাকিব লাগিব আৰু এন থাকিব লাগিব। ইয়াতে চোৱা, এছ আইটো আমাক দিয়া নাই, তো পি আৰু এনটো দিয়া আছে। পি মানে মূলধন, যিটো আমাক ইয়াতে দিয়া আছে, তাৰপিছত আৰু এনটো এইখিনিত দিয়া আছে। তো এনটো যদি দিয়া আছে তো টেনশ্যন নাই আমাৰ, কেৱল আমি উলিয়াব লাগিব। আৰু এটা দিয়া আছে, ই হ'ল এ, যিটো আমি সমৃদ্ধিমূল বুলি কওঁ। তো এইটো আমাক সমৃদ্ধিমূল দিয়া আছে। তো আমি কি কৰিম, চিম্পল ইণ্টাৰেষ্ট ইকুৱেলটো কি হয়, যিটো সমৃদ্ধিমূল থাকে সমৃদ্ধিমূল মাইনাছ কিমান হ'ব, অ'কে 1200 টকা যিটো আমি কিবা মূলধন। তো ইয়াকে যদি আমি মাইনাছ কৰি দিওঁ কিমান পাই যাম আমি, ইফালে 60 আৰু ইফালে কিমান পাই যাম আমি 360 টকা। 360 টকা যদি আমাৰ চিম্পল ইণ্টাৰেষ্ট হয় তেনেহ'লে ইটো সমান সমান কি হ'ব লাগে, 360 ইকুৱেল টু পি ইমান হ'ল 1200, তাৰপিছত ইনটু আৰ, তাৰপিছত ইনটু 5 ডিভাইডেড বাই 100। তো ইয়াক যদি আমি হৰণ কৰোঁ, চোৱা দুটা জিৰ' দুটা জিৰ' ইফালে, দুটা জিৰ' দুটা জিৰ' কেঞ্চেল, এতিয়া 5 12 গুণ কিমান হৈ যাব, 60। 60টো ইফালে আনিলে ডিভাইড হৈ যাব, চোৱা ইফালে আনিলে কি এনেকৈ ডিভাইড হৈ যায়, ইফালে পূৰণ আছে আৰু লগত, তো ইফালে আনিলে ডিভাইড, যিটো আমি 12 পূৰণ 5 বুলি লিখিব পাৰোঁ বা 60 বুলি লিখিব পাৰোঁ, যি ইচ্ছা লিখিব পাৰি আমি। এতিয়া চোৱা 12 60ৰ মাজত কেইবাৰ যায় আছে, 36ৰ মাজত কেইবাৰ যায় আছে, তো 36ৰ মাজত যাব 3বাৰ আৰু এটা জিৰ' আছে কাটি ইয়াতে দি দিয়া। তো কিমান আছে, 30 30ৰ মাজত 5 কেইবাৰ যাব, 6বাৰ। তো 6 আমি পাই গ'লোঁ 6। তো 6% কি হ'ব, বছৰি সৰল বছৰি সুত, সুতৰ শতাংশ। তো বছৰি সুৰৰ সুতৰ হাৰ কিমান পালোঁ আমি, 6%। চ' 6% আমাৰ চি নম্বৰত আছে, চ' চি নম্বৰটো শুদ্ধ উত্তৰ। তো নেক্সট কুৱেশ্চনটো হৈছে, যিকোনো দুটা সংখ্যাৰ গচাগু সিহঁতৰ কি হয়, যোগফল পাৰ্থক্যৰ সমান 1 আৰু 0। তো যিকোনো দুটা সংখ্যাৰ গচাগু কি হ'ব, কমন গচাগু হৈছে ইয়াৰ 1 1 হ'ব। তো এইটো কথা মনত ৰাখিলে হ'ল, দুটা সংখ্যাৰ গচাগু সিহঁতৰ কি হয়, 1 হয়। মাতলাব সিহঁতৰ দুটা সংখ্যা যেতিয়া আমি গচাগু উলিয়াম তাৰ কমন এটা গচাগু আমি কিমান পাই যাম, 1 পাই যাম। তো নেক্সট কুৱেশ্চনটো চাওঁ। তো এইটো হ'ল নেক্সট কুৱেশ্চন, তলৰ কোনটোৰ মান একতকৈ অধিক, তো একতকৈ অধিক মানটো আমি উলিয়াব লাগে, কোনটো দিয়া আছে। চোৱা ইফালে 1/2 ফাৰ্ষ্টটো দিয়া আছে কিমান, 1/2 প্লাছ 1/3। তো এইখিনি যদি আমি প্লাছ কৰোঁ কিমান পাই যাম, 1/6 পাই যাম। 1/6 যদি ইকুৱেল টু কৰোঁ তেনেহ'লে কিমান পাই যাম আমি, চোৱা ফাৰ্ষ্টত আমাৰ পইণ্ট আহি যাব, তাৰপিছতহে আমি কিবা এটা এনচাৰ পাম, 0.1 চামথিং পাই যাম আমি। এনেকৈ যেতিয়া পইণ্ট আহি যাব, পইণ্ট আহিলে কি কেনেকৈ হ'ব, পইণ্ট আহিলে একতকৈ সৰু হৈ যায়, ডাঙৰ কেতিয়াও নহ'ব। চ' ঠিক সেনেদৰে মাইনাছ কৰিলেও আমি একেই কথা পাম, পইণ্ট আহি যাব, পূৰণ কৰিলেও আমি সেই পইণ্টতে এনচাৰটো পাই যাম, কিন্তু হৰণ কৰিলে এতিয়া পইণ্টত নাপাম, আমি কিমান পাম, 1.something পাই যাম, 1.5 পাই যাম আমি এনচাৰটো। কেনেকৈ পাওঁ চাই লোৱা, 2 1/2 ডিভাইডেড বাই 1/3। তো এই 1/3 যদি হয় তেনেহ'লে আমি এতিয়া কি লিখিব পাৰি, 1/2ক আমি এনেকৈ যদি লিখোঁ পূৰণ কৰি তেনেহ'লে এইটো উল্টি যায়, 3/1 1টো সাধাৰণতে নিলিখোঁ আমি, এতিয়া পূৰণ কৰি দিলে কিমান পাম, 3/2 নাপাওঁ, 3/2 পালে কেনেকৈ হ'ব, ইয়াক যদি আমি হৰণ কৰি দিওঁ, চিম্পল তাৰিখ আছে তাৰিখত হৰণ কৰি দিলে কিমান পাম, 1.5 পাই যাম আমি, 1.5 আমাৰ এনচাৰ আহি যাব। তো নেক্সট এইটো এনচাৰ হৈ গ'ল ডি নম্বৰটো। তো ইয়াত নেক্সট কুৱেশ্যনটো চাওঁ। তো নেক্সট কুৱেশ্যনটো হৈছে এইখন, তো ইয়াৰে আমাক কি উলিয়াব দিছে, ঘচাগু উলিয়াব দিছে, ঘচাগু উলিয়াব লাগে কোনকেইটা নম্বৰৰ, 180 384 আৰু 144ৰ ঘচাগু উলিয়াব লাগে। তো আমি একেলগে ঘচাগুটো উলিয়াব পাৰি ডাইৰেক্ট হৰণ কৰি, 180 তাৰপিছত 384 তাৰপিছত আছে 144। তো এইকেইটা একেলগে আমি ঘচাগুটো উলিয়াই দিম, চোৱা তাৰপিছত আমি দুয়েৰে কাটিব পাৰি, দুয়েৰে 180 কাটিলে কিমান পাই যাম, 90, তাৰপিছত ইয়াক কাটিলে কিমান পাম, 192 আৰু ইফালে কাটিলে কিমান পাম, 72 72। তাৰপিছত যদি আমি কাটোঁ দুয়োৰে কিমান পাই যাম আমি, 45 আৰু ইফালে 96ৰ মাজত 3 যাব, 3বাৰ আৰু 2বাৰ, তাৰপিছত ইফালে আহিব 3 যায় আছে 36ৰ মাজত 12বাৰ। এতিয়া চোৱা 3 আৰু ইফালে আমি হৰণ কৰিলে কেনেকৈ পাম, 3 এইটোৰ মাজত হৰণ যাব, এইটোৰ মাজত যাব,
ইফালে বাৰ পাইছোঁ, এইটোৰ মাজত যাব, কিন্তু এইখনৰ মাজত তিনি হৰণ নাযায়। তাৰপিছত এনেকুৱা ধৰণৰ সংখ্যা আমাৰ আৰু নাই যিটো দি আমি গোটেইকেইটা সংখ্যাক আমি হৰণ কৰিব পাৰিম। চ' আমি কি লিখিব পাৰোঁ, টু ইনটু টু ইনটু থ্ৰী, এইকেইটা কি হ'ব ইয়াৰ হৈছে গুণ। ত' গোটেইকেইটা পূৰণ কৰিলে কিমান পাই যাম আমি, বাৰ। তো বাৰ হ'ল আমাৰ শুদ্ধ উত্তৰ। তো নেক্সট কুৱেশ্যনটো চাওঁ, এইখন হ'ল নেক্সট কুৱেশ্যন। তো নেক্সট কুৱেশ্যনত কি দিয়া আছে, দুটা সংখ্যাৰ যোগফল ফ'ৰ থ্ৰী ওৱান টু হয় আৰু ইয়াৰ এটা সংখ্যা আনটোৰ তিনি গুণ, তেন্তে ডাঙৰ সংখ্যাটো কিমান হ'ব উলিয়াব লাগে। তো আমি সংখ্যাটো ধৰি ল'ম, ছাপ'জ সংখ্যাটো কিমান দিয়া আছে, দুটা সংখ্যাৰ যোগফল বুলি দিয়া আছে। তো এটা সংখ্যা আমি এক্স বুলি ধৰিলোঁ, তেনেহ'লে আৰু এটা সংখ্যা কিমান হ'ব, থ্ৰী এক্স, কাৰণ এটা সংখ্যা আনটোৰ কিমান হয়, তিনি গুণ হয়, যিটো ইকুৱেল টু কিমান বুলি দিয়া আছে, ফ'ৰ থ্ৰী ওৱান টু বুলি দিয়া আছে। তেতিয়া আমি এই দুটা যোগ কৰি দিম, যোগ কৰি দিয়াৰ পিছত কিমান পাই যাম আমি, ফ'ৰ এক্স, ফ'ৰ এক্স ইকুৱেল টু কিমান পাম আমি, ফ'ৰ থ্ৰী ওৱান টু। তো এইখন আহি গ'ল, তো ফ'ৰ থ্ৰী ওৱান টু, এতিয়া আমি এক্স ইকুৱেল টু কিমান পাম, ফ'ৰ থ্ৰী ওৱান টু ডিভাইডেড বাই কিমান হ'ব, ফ'ৰ। তো এতিয়া যদি ফ'ৰৰে আমি কাটি দিওঁ ওপৰতটো, ফ'ৰ ফ'ৰৰ মাজত কিমানবাৰ যায় আছে, একবাৰ, তাৰপিছত ফ'ৰ থ্ৰীৰ মাজত নাযায়, তো থাৰ্টি ওৱানৰ মাজত যায়, থাৰ্টি ওৱানৰ মাজত কিমানবাৰ যাব, জিৰ' এটা দি ল'ব লাগিব সাতবাৰ, তাৰপিছত আঠাইছ তিনি বাকী থাকে, তিনি বাকী থাকিলে থাৰ্টি টু, থাৰ্টি টুৰ মাজত কিমানবাৰ যাব, থাৰ্টি টুৰ মাজত যাব আঠবাৰ। তো ইমানখিনি পাই গ'লোঁ আমি, তো এইটো কি হ'ল এক্সৰ মান, এক্স ইকুৱেল টু ইমানখিনি পালোঁ। তো এতিয়া আমাৰ উলিয়াব লাগে আটাইতকৈ ডাঙৰ সংখ্যাটো, চ' থ্ৰী ইনটু ওৱান জিৰ' ছেভেন এইট কৰি দিলে আমাৰ এনচাৰটো আহি যাব। তো কৰি দিওঁ আমি কিমান পাওঁ চাই লওঁ, তিনি আঠ গুণ কিমান হৈ আছে, চৌব্বিছৰ চাৰি, চাৰি চৌব্বিছৰ চাৰি যদি হয়, তাৰপিছত আৰু কি হ'ব, টু কেৰি, তাৰপিছত তিনি আঠ গুণ একৈছ আৰু টু থ্ৰী, তাৰপিছত টু কেৰি হ'ল থ্ৰী, জিৰ' যা জিৰ' আৰু ইফালে টু আহি যাব, থ্ৰী ওৱান যা থ্ৰী, থ্ৰী টু থ্ৰী ফ'ৰ ইয়াৰ শুদ্ধ উত্তৰ আছে, থ্ৰী টু থ্ৰী টু থ্ৰী ফ'ৰ ইয়াৰ শুদ্ধ উত্তৰ। তো নেক্সট কুৱেশ্যনটো চাম, তো নেক্সট কুৱেশ্যনটো হৈছে এইখন। তো ইয়াৰে নাম কুৱেশ্যনটো বহুত ডাঙৰ বুলি দিয়া আছে, কিন্তু ইয়াৰ এনচাৰটো একেবাৰে সৰু হ'ব। চোৱা কেনেকৈ লিখিব লাগে, মানে কুৱেশ্যনটো পঢ়ি আমি বুজিব লাগিব মেইনলি, কেনেকৈ বুজিম আমি, ৰামৰ লগত কিমান দিয়া আছে, আগতে পঢ়ি লওঁ, ৰামৰ লগত টুৱেণ্টি টু পইণ্ট ফাইভ লিটাৰ গাখীৰ আছে, তো এজনৰ লগত কিমান লিটাৰ গাখীৰ আছে, টুৱেণ্টি টু পইণ্ট ফাইভ লিটাৰ গাখীৰ আছে, তাৰপিছত ৰহিমৰ লগত টুৱেণ্টি পইণ্ট টু লিটাৰ গাখীৰ আছে, টুৱেণ্টি পইণ্ট টু লিটাৰ গাখীৰ আছে, তো দুয়ো মিলি গাখীৰ আছে, কিন্তু তেওঁলোকে দুয়ো মিলি ফৰ্টি থ্ৰী পইণ্ট ফাইভ লিটাৰ গাখীৰ দোকান এটাত দিব লাগে। তো এতিয়া তেওঁলোকৰ আৰু কিমান লিটাৰ গাখীৰৰ প্ৰয়োজন হ'ব, চ' আমি এই দুটা যোগ কৰি দিব পাৰোঁ, আচলতে তেওঁলোকৰ দুজন মিলি কিমান গাখীৰ আছে সেইটো উলিয়াই ল'ব লাগিব। তাৰ পিছত আমি এই ফৰ্টি থ্ৰীৰ পৰা আমি যদি আমাৰ ৰিজাল্টটো মাইনাছ কৰি দিব পাৰোঁ ইয়াতে, তো আমাৰ এনচাৰটো ইজিলি আহি যাব। তো এইখিনি কথা তোমালোকে বুজি পাব লাগিব কুৱেশ্যনটো পঢ়ি কেনে, তো এইখিনি যোগ কৰি লওঁ, তো ছেভেন আহিব, তাৰপিছত ইফালে টু, ইফালে ফ'ৰ আৰু পইণ্টটোৰ মাজত, তো ফৰ্টি টু পইণ্ট ছেভেন লিটাৰ, ফৰ্টি টু পইণ্ট ছেভেন লিটাৰ তেওঁলোকৰ লগত গাখীৰ অলৰেডি আছে। তো এতিয়া কিমান লিটাৰ গাখীৰ দিব লাগে, ফৰ্টি থ্ৰী পইণ্ট ফাইভ লিটাৰ গাখীৰ দিব লাগে। তো আমি ফৰ্টি টু পইণ্ট ছেভেন লিটাৰ গাখীৰটো মাইনাছ কৰি দিম, তো ইফালে ফাইভৰ পৰা ছেভেন মাইনাছ নাযায়, চ' ইয়াৰ পৰা ওৱান ভাল ল'লে কিমান হ'ব, ফিফটিন, ফিফটিনৰ পৰা ছেভেন মাইনাছ কৰিলে এইট পাই যাম, তাৰপিছত পইণ্ট এটা আহিব, তাৰপিছত টুৰ পৰা টু গ'লে জিৰ', তো জিৰ' পইণ্ট এইট, তাৰপিছত ফ'ৰৰ পৰা ফ'ৰ গ'লে জিৰ', তো জিৰ' পৰা এইট লিটাৰ, জিৰ' পইণ্ট এইট লিটাৰ গাখীৰ আমাক দিব লগা আছে। তো ইয়াৰ শুদ্ধ উত্তৰটো চি নম্বৰ আহি গ'ল। তো নেক্সট কুৱেশ্যনটো চাই ল'ম, নেক্সট কুৱেশ্যনটো চাই এইখন, যে এখন টেবুল ছিক্সটিন পাৰ্চেণ্ট লোকচানত ষোল্লশ আশী টকাত বিক্ৰী কৰিলে টেবুলখনৰ কিনা দাম আছিল, তো টেবুলখনৰ আমাৰ কিনা দাম উলিয়াব লাগে। তো উলিয়াম কেনেকৈ আমি চোৱা, তো কিনা দামৰ কাৰণে এটা ফৰ্মুলা আমি ইউজ কৰিব লাগিব, কষ্ট প্ৰাইচ ইকুৱেল টু কি হ'ব, তো এইটো ফৰ্মুলা মনত ৰাখিব লাগিব, কষ্ট প্ৰাইচ ইকুৱেল টু বিক্ৰী দাম পূৰণ, কষ্ট প্ৰাইচ ইকুৱেল টু বিক্ৰী দাম পূৰণ এশ ডিভাইডেড বাই হাণ্ড্ৰেড, এশ মাইনাছ অ'কে লছ পাৰ্চেণ্টেজ, যিটো লছ পাৰ্চেণ্টেজ, তো কষ্ট প্ৰাইচটো কিমান দিয়া আছে, এইটো হ'ল কষ্ট প্ৰাইচটো আমাক উলিয়াব লাগে, চ' আমি এছ পিটো আমাক দিয়া আছে, চেল প্ৰাইচটো দিয়া আছে, যিটো হ'ল ছিক্সটিন এইটি ইনটু হাণ্ড্ৰেড কৰি দিলোঁ, তাৰপিছত ডিভাইডেড বাই কিমান আছে, হাণ্ড্ৰেড মাইনাছ কিমান হ'ব ছিক্সটিন, তো এইটো হ'ল মান বহুৱা হৈ গ'ল, তাৰপিছত কৰিব লাগে এখানিত ছিক্সটিন ছিক্স হাণ্ড্ৰেড এইট্টি ইনটু হাণ্ড্ৰেড ডিভাইডেড বাই কিমান আছে এইট্টি ফ'ৰ হৈ যাব। তো এইখিনি কৰি দিলে আমাৰ এনচাৰটো আহি যাব কিনা দামৰ প্ৰাইচটো, চোৱা এইট্টি আছে যদি, এতিয়া আমি কটাকটি কৰিব পাৰোঁ চাৰিৰে, চাৰিৰে কটাকটি কৰি বাজাই আছে, চাৰি এইটৰ মাজত যাব দুইবাৰ আৰু চাৰিৰ মাজত একবাৰ, তো দুই আৰু এক একৈছ হৈ যাব, আৰু ষোল্লৰ মাজত যাব চাৰিবাৰ, আৰু ইফালে এইটৰ মাজত যাব
দুইবার আর জিরো এটা গেছে কেন্সেল করে উপর দিয়ে দিয়া। তারপর হাত কেবা যাব তিনবার আর হাত বিয়াল্লিশের মজুত যাব ছয়বার আর শূন্য টাকা দিয়ে উপর দিয়ে দিব লাগে। তারপর তিন ছয়ের মজুত কেবা যাব তিন ছয়ের মজুত যাই আছে দুইবার আর জিরো এটা কেন্সেল করে উপর দিয়ে দিয়া। এটা ইয়াতে থাকিল কি কি টুয়েন্টি ইন্টু কি আছে হান্ড্রেড, টুয়েন্টি ইন্টু হান্ড্রেড ইকুয়াল টু টু থাউজেন্ড, টু থাউজেন্ড টাকা আমার কস্ট প্রাইস আছে, কস্ট প্রাইসটা উলিয়ে গেল, তো টু থাউজেন্ড টাকা আমার কস্ট প্রাইস, এই আমার শুদ্ধ উত্তর। আশা করছো কুশ্চিন তুমি লোক বুঝি পাইছা। তো নেক্সট কুশ্চিন চাই লম, তো নেক্সট কুশ্চিন কি আছে এই, তো ইয়াতে কি দিয়া আছে ঋণার শ্রেণী টুয়েন্টি ফাইভ জনের ভিতর চোদ্দজন বাসেরে আহে আর বাসেরে নোযা ছাত্র ছাত্রীর শতাংশ উলিয়াব লাগে। তো তুমি করব পাৰিম চা টুয়েন্টি ফাইভজন ছাত্র ছাত্রীর ভিতর কিমানজন বাসেরে আহে ফোরটিনজন বাসেরে আহে, তো ইকুয়াল টু কিমান পাই যাম আমি ইলেভেন, তো পঁচিশজনের ভিতর ইলেভেনজন কিহেরে আহে বাসেরে আহে, তো ফোর ইলেভেন বাই টুয়েন্টি ফাইভ, তো পঁচিশজনের ভিতর ইলেভেনজন কিমানে কিহেরে আহে বাসেরে আহে। সো ইয়াক যদি আমি পার্সেন্টেজত কনভার্ট করে দিও তো আমার অ্যান্সারটা আহি যাব। তো ইয়াতে যদি কেনসেল আউট করো পঁচিশ এশর মাজত কিমানবার যায় চারিবার যাব, তো চারি পূরণ ইলেভেন ইকুয়াল টু কিমান পাই যাম আমি ফোরটি ফোর পার্সেন্ট, তো ফোরটি ফোর পার্সেন্টও আমার কি হয়ে যাব অ্যান্সার। তো হয়ে গেল ইজি প্রসেস, মানে টুয়েন্টি ফাইভের আমি ইলেভেন যেটা পাম মানে টুয়েন্টি ফাইভের ভিতর ইলেভেনজন কিহেরে আহে বাসেরে নোযা স্টুডেন্ট, তো বাসেরে নোযা স্টুডেন্টের পার্সেন্টেজ কিমান হব ফোরটি ফোর পার্সেন্ট, তো এনেকে আমি উলিয়াব পারো। তো এই হল আমার কারেক্ট অ্যান্সার। তো নেক্সট কুশ্চিন আমি চাই লোক, তো নেক্সট কুশ্চিন এইটো দিয়া আছে লাস্ট কুশ্চিন আজির, তো তলর কোনটোর মান এইটিনের সমান নহয়, তো ইয়ার ভিতর তলর কোনটোর মান এইটিনের সমান নহব, তো আমি জানো যে ব্রেকেটর ভিতর যা সংখ্যা থাকে এইকটার মান আগতে ক্যালকুলেশন করব লাগে। সো ফার্স্ট বারো যোগ কি দিয়া আছে এইখানে দিয়া আছে, তো এইখানে কেন করব আমি, তো এইট মাইনাস টু কি হয়ে যাব সিক্স, তো বারো যোগ ছয় কি হব অঠারো, তো অঠারো সমান নহয় বলে কৈছে ন, অঠারো সময় সমান নহয় বলে কৈছে, তো এই ক্যান্সেল আউট হয়ে গেল। তারপর এই টুয়েন্টি ফোরের টু মাইনাস করলে কি পাই যাব আমি টু, তো টু মাইনাস করে টুয়েন্টির পর যদি আমি টু মাইনাস করি ইকুয়াল টু কি পাই যাব আমি এইটিন, তো এইটিন আমি পাই যাম। তো তারপর চা ইফালে ফোরটিনের সেভেন মাইনাস করলে আমি কি পাই যাম সেভেন, সেভেন প্লাস ইলেভেন করলে কি পাম আমি এইটিন পাই গলো, তো ইয়াতে আর কি হব টুয়েন্টি থ্রির ফোর মাইনাস করব লাগে, টুয়েন্টি থ্রির ফোর মাইনাস করলে কি পাম আমি নাইনটিন, তো নাইনটিন মাইনাস আর কি হয়ে আছে সিক্স মাইনাস কি হব সিক্স প্লাস থ্রি ইকুয়াল টু নাইন, নাইন মাইনাস করলে কি পাম আমি টেন, তো ইয়ার অ্যান্সার টেন আহি গেছে, তো এইটো নহল এইটো নহল এইটো নহল, তো আমার কারেক্ট অ্যান্সার কি হব এখন ফোর নম্বরটো, তো তিনটা অপশন যেটা ক্যান্সেল আউট হয়ে গেছে চতুর্থ নম্বর অপশনটো কারেক্ট হবই, ডাইরেক্টলি হেনেকেও আমি দিব পারবো। যে এটা বর্গর বা বর্গ এটার পরিসীমা ইয়ার কালির সমান হয় তেন্তে বর্গটোর দিক কিমান হব, চা বর্গ এটা তো যিকোনো বর্গ এটার কালি আর পরিসীমা যদি একে হয় তার বাবে কাল পরিসীমা এইখন হয় বাহুর মাপ কেটাক আমি যোগ করলে পরিসীমা পাও আর মাজরখিনি ইয়ার কালি, তো আমি জানো যে তো বর্গর পরিসীমা আর কালির মাজর সম্পর্কটা কেনেকুয়া ধরনের হব ফোর এস, এই হল বর্গর পরিসীমা, দ্যাট ইজ ইকুয়াল টু কি হব লাগে এস স্কোয়ার, তো এস স্কোয়ার মানে আমি জানো এস দুইবার পূরণ হব, সো এসটো ইফালে ফোরের পূরণ হয়ে আছে, তো ফোরটো ইফালে রাখা ইকুয়াল টু এস মানে কিবার পূরণ দুইবার পূরণ ডিভাইডেড বাই এস, সো আমি কি করব পারো এটা এস ইকুয়াল টু কি বলে কব পারো ফোর, তো ফোর সেন্টিমিটার কি হব সেন্টিমিটার যদি আক জুখিব যাও, সো আমার অ্যান্সারটো ফোর সেন্টিমিটার আহি যাও, কারণ এসর মান কি পালো আমি যেটু সাইডর মান কি পাইছো ফোর, তো দ্যাট ইজ ইকুয়াল টু ফোর, তো আমার অ্যান্সারটো আহি গেছে ফোর সেন্টিমিটার আমার অ্যান্সার হব। তো নেক্সট কুয়েশনটো আমি চাও, তো নেক্সট কুয়েশনটো হয়েছে এখন ট্রেনে ওয়ান পয়েন্ট ফোর ফাইভ পি এমত যাত্রা আরম্ভ করেছিল আর তার দ্রুতি আছিল সিক্সটি কিলোমিটার পার আওয়ার, তো সিক্স ওয়ান হান্ড্রেড সিক্সটি ফাইভ কিলোমিটার দ্রুত অতিক্রম করলে কিমান বজাত ই যাত্রা শেষ করব, তো কেইটা বজাত যাত্রা শেষ করব সেইখান আমাক উলিয়াব দিছে, তার বাবে আমাক কি দিয়া আছে দুটা পয়েন্ট আমাক চাবই লাগিব, যেটো হল সিক্সটি কিলোমিটার পার আওয়ার আর এটা হয়েছে ওয়ান হান্ড্রেড সিক্সটি ফাইভ কিলোমিটার, তো ইয়াতে স্পীডটো দিয়া আছে আর দ্রুততো দিয়া আছে মানে ডিস্টেন্সটো দিয়া আছে, তো এইখানে আমি করিম কেনেকে চা, তো আমি জানো যে টাইমর এটা ফর্মুলা আছে যেটো টি ইকুয়াল টু আমি কি লিখিব পারো ডিস্টেন্স বাই স্পীড মানে দ্রুত বাই থ্রুতি লিখিব পারো, তো ইয়াতে দ্রুত কিমান বলে দিয়া আছে ওয়ান হান্ড্রেড সিক্সটি ফাইভ আর ইফালে দিয়া আছে কিমান ধ্রুতি হল সিক্সটি, তো এইখানে যদি আমি ক্যালকুলেশন করো তো আমি কিমান পাম ফাইভের কাটিম আমি টুয়েলভ বার, তারপর ইফালে ফাইভের কাটিলে থ্রি আর ওয়ান কেজি ফিফটিন, ফিফটিনের মাজত যায় কিমান তিনবার,
তিনি বারৰ মাজত কেইবাৰ যায় আছে সৰি তিনি বারৰ মাজত চাৰিবাৰ গল আৰু তিনি এঘাৰ বাৰ গৈছে তো এঘাৰক যদি আমি চাৰিৰে হৰণ কৰোঁ তো কিমান পাই যাম আমি চাৰিৰে হৰণ কৰিলে এঘাৰক ইফালে ফ'ৰ পইণ্ট সৰি টু পইণ্ট কিমান পাম ছেভেন ফাইভ আই থিংক টু পইণ্ট ছেভেন ফাইভ পাই যাম আমি টু পইণ্ট ছেভেন ফাইভ পাই গৈছোঁ টু পইণ্ট ছেভেন ফাইভ মানে দুই ঘণ্টা ফৰ্টি ফাইভ মিনিট হয় তো দুই ঘণ্টা ফৰ্টি ফাইভ মিনিট ই যাত্ৰা কৰিছে দুই যাত্ৰা কৰাৰ পিছত ই কেইটা বজাত ইয়াৰ যাত্ৰা শেষ হ'ব চোৱা এতিয়া যদি আমি ঘড়ীৰ কথা কওঁ তো এক বজাত ই ষ্টাৰ্ট কৰিলে এক বাজি ফৰ্টি ফাইভ মিনিটত ই ষ্টাৰ্ট কৰিছিল তো ইয়াতে চোৱা পোন্ধৰ মিনিট ই এক বজাতে যাত্ৰা কৰিছিল তাৰপিছত দুই বাজিত কিমান হ'ব দুই বজাত এইখিনিৰ পৰা ঘণ্টা ষ্টাৰ্ট হৈ যাব ন তো এইখিনি ফৰ্টি ফাইভ মিনিটত ফাইভ পোন্ধৰ মিনিট গুচি গ'ল তো পোন্ধৰ মিনিট গুচি গ'ল আৰু ত্ৰিছ মিনিট থাকিব তো ত্ৰিছ মিনিটটো আমি ৰাখিম তাৰপিছত আৰু দুই বজাত তিনি বজা আৰু চাৰি বজা আহি গ'ল তো ইফালে এক ঘণ্টা দুই ঘণ্টা দুই ঘণ্টা হৈ কেনে আৰু ত্ৰিছ মিনিট দুই ঘণ্টা ত্ৰিছ মিনিট মানে চাৰি বাজি ত্ৰিছ মিনিটত ই যাত্ৰা শেষ কৰিব তো আবেলি চাৰি বাজি ত্ৰিছ মিনিটত ইয়াৰ যাত্ৰা শেষ কৰিল তো ইফালে আমি ঘড়ীটো চাই ল'ব পাৰোঁ বা ঘড়ীটো আমি ক্লিয়াৰ কৰি বনালে চোৱা এক ঘণ্টা ফৰ্টি ফাইভ মিনিট ইয়াতে ষ্টাৰ্ট হ'ব আৰু ইফালে চাৰি ঘণ্টা ত্ৰিছ মিনিটত ইয়াৰ যাত্ৰা শেষ হ'ব যিখিনিত ওৱান পইণ্ট ফৰ্টি ফাইভ মিনিটছ ওৱান পইণ্ট ফৰ্টি ফাইভ মিনিটছ তো এনেকৈ আমি কেলকুলেশ্যনটো কৰিব পাৰোঁ তো নেক্সট কুৱেশ্যনটো চাই লওঁ নেক্সট কুৱেশ্যনটো হৈছে এইটো তো ইয়াৰে প্ৰথম চাৰিটা আৰ্টৰ গণিতকৰ যোগফল উলিয়াব লাগে এইটো গণিতকৰ যোগফল উলিয়াব লাগে প্ৰথম চাৰিটা তো আমি যোগ এইটো গণিতক কেইটা লিখি লওঁ এইট প্লাছ ছিক্সটিন তাৰপিছত হ'ব টুৱেণ্টি ফ'ৰ তাৰপিছত হ'ব থাৰ্টি টু তো চাৰিটা গণিতক আমি লিখি ল'লোঁ তো ইয়াৰে যোগ কৰিবলৈ হ'লে আমি ইজি প্ৰচেছ যোগ কৰি দুটা দুটাকৈ যোগ কৰা তো দুটা দুটাকৈ যোগ কৰাৰ পিছত চোৱা ইফালে টুৱেণ্টি ফ'ৰ পাম তাৰপিছত প্লাছ টুৱেণ্টি ফ'ৰ থাকে তাৰপিছত থাৰ্টি টু আহি যাব তাৰপিছত এই দুটা যোগ কৰাৰ পিছত ফৰ্টি এইট প্লাছ থাৰ্টি টু দেট ইজ ইকুৱেল টু কিমান হ'ব এইটি তো এইটি আমাৰ কাৰেক্ট এনচাৰ আহি গ'ল তো এইটি হৈ গ'ল তো এইটো ইজি আছিল তো নেক্সট কুৱেশ্যনটো চাওঁ তো ইয়াতে জম্মু এক্সপ্ৰেছে জম্মুৰ পৰা যাত্ৰা আৰম্ভ কৰি আঠ বাজি বিছ মিনিটত ই যাত্ৰা আৰম্ভ কৰিছিল তাৰপিছত আঠ ঘণ্টা পঁয়ত্ৰিছ মিনিট ই যাত্ৰা কৰাৰ পিছত যাত্ৰা কৰাৰ পিছত দিল্লী পালে তো যদি ই পঁচিছ মিনিট দেৰি কৰিলে ই কেইটা বজাত দিল্লী পাইছিল তো তেনেহ'লে ই কেইটা বজাত দিল্লী পাব তো পঁচিছ মিনিট লেটো কৰিছে ই তো লেট কৰাৰ পিছত ই কেইটা বজাত যাই কিনে দিল্লী পাব তেনেকুৱা ধৰণৰ কুৱেশ্যন আমি ঘড়ীৰ সহায়তো উলিয়াব পাৰোঁ তো কেনেকৈ উলিয়াম আমি চোৱা তো ফাৰ্ষ্টত ঘড়ীটো অলপ বনাই ল'ব পাৰি আমি তো টুৱেল্ভ ছিক্স থ্ৰী নাইন টেন ইলেভেন ওৱান টু ফ'ৰ ফাইভ ছেভেন এইট তো আঠটা বিছ মিনিটত ই যাত্ৰা আৰম্ভ কৰিছে মানে এইখিনিতে ই যাত্ৰা আৰম্ভ কৰিলে তো এইখিনিত যদি ই যাত্ৰা আৰম্ভ কৰিছে তেনেহ'লে ইয়াতে চল্লিছ মিনিট আমি পাই গৈছোঁ তো যাত্ৰা আৰম্ভ কৰাৰ পিছত ইফালে ই কেই ঘণ্টা ঘূৰিব আঠ ঘণ্টা এক ঘণ্টা দুই ঘণ্টা তিনি চাৰি পাঁচ ছয় সাত আঠ তো পাঁচটালৈকে যাই কিনে ই আঠ ঘণ্টা পূৰা কৰিলে তাৰপিছত ইফালে আৰু কিমান কৈছে আঠ ঘণ্টা পঁয়ত্ৰিছ মিনিট ই যাত্ৰা কৰিছিল তো ইফালে চল্লিছ মিনিট যাত্ৰা কৰিছিল চ' চল্লিছৰ পৰা যদি আমি পঁয়ত্ৰিছ বিয়োগ কৰোঁ তো কিমান পাই যাম আমি পাঁচ মিনিট তো পাঁচ পাই গ'লোঁ আমি ফাইভ মিনিটছ তো ইফালে ফাইভ মিনিটছ আমি এক্সট্ৰা পাই গ'লোঁ প্লাছত অ'কে প্লাছত ফাইভ মিনিটছ আমি পাই গৈছোঁ তো এইখিনি ই যাত্ৰা কৰিলে তাৰপিছত কিমানটা বজাত ই যাত্ৰা শেষ কৰিছে সেইটো উলিয়াব দিছে তো পাঁচ বাজি আৰু কিমান মিনিট পঁচিছ মিনিট ই লেটো কৰিছে তো পঁচিছ মিনিট লেট কৰিছে যদি তো আমি কি কৰিব লাগিব সেই পঁচিছৰ পৰা কিমান বিয়োগ কৰিব লাগে ফাইভ বিয়োগ কৰিব লাগিব কাৰণ ফাইভ মিনিটছ আমি যাত্ৰা ইফালে কৰিছোঁ তো লেট কৰাখিনি পিছত আহি যাব হয় না লেট কৰাখিনিৰ পৰা আমি কি কৰিব লাগিব ফাইভ মিনিটছটো বিয়োগ কৰি দিলে আমাৰ যিটো দৰকাৰী টাইম সেইটো আমি পাই যাম যিটো টুৱেণ্টি হৈ আছে তো কি কোনখিনি আহি গ'ল এইখিনিমান তো এইখিনিমান ই যাত্ৰা কৰিছিল পাঁচ বাজি টুৱেণ্টি মিনিট তো পাঁচ বাজি টুৱেণ্টি মিনিটত ই যাত্ৰা শেষ কৰিলে তো আবেলি পাঁচ বাজি টুৱেণ্টি মিনিট হৈ গ'ল তো এইখিনি পোৱাৰ পৰা আবেলিয়ে হ'ব তো নেক্সট কুৱেশ্যনটো চাম তো নেক্সট কুৱেশ্যনটো হৈছে এইখন যদি এ বিৰ পূৰ্ৱৱৰ্তী সংখ্যা হয় তেন্তে এৰ পৰা বি আৰু বিৰ পৰা এৰ মান উলিয়াব লাগে তো ইয়াৰ মান হ'ব তো এইখিনিৰ পৰা বাদ দিব লাগে তাৰপিছত এইখিনিৰ পৰা বাদ দি আমি এৰ মান উলিয়াব লাগিব তাৰ আগতে আমি জানিব লাগিব পূৰ্ৱৱৰ্তী সংখ্যা মানে কি পূৰ্ৱৱৰ্তী সংখ্যা মানে হ'ল যেনেকুৱা থ্ৰীৰ পূৰ্ৱৱৰ্তী সংখ্যা কিমান হয় টু তো পূৰ্ৱৱৰ্তী সংখ্যা মানে আগৰ সংখ্যা বিফৰ যিবিলাক সংখ্যা থাকে সেইটো তো থ্ৰীৰ পূৰ্ৱৱৰ্তী সংখ্যা টু তো থ্ৰীৰ পূৰ্ৱৱৰ্তী সংখ্যা টু হ'লে তো আমি এৰ পৰা বি মাইনাছ কৰিলে বি মানটো বিয়োগ কৰিলে কিমান পাম মাইনাছ ওৱান পাই যাম তাৰপিছত যদি থ্ৰীৰ পৰা টু মাইনাছ কৰোঁ কিমান পাম ওৱান তো এই দুটাই আমাৰ এনচাৰ হ'ব কিন্তু এই দুটা দুয়োটাৰ মাজত আছে তো ফাৰ্ষ্টত আমি কোনটো চাব লাগিব তো আমাক কি দিয়া আছে এৰ পৰা বি মাইনাছ দি আছে তো ইয়াৰ পৰা বি মাইনাছ কৰাৰ পিছত আমি কিমান পাইছিলোঁ মাইনাছ ওৱান তো এইটো আহি যাব
তারপর দেখুন সিরিয়ালটো চাব লাগিব ইফালে তো আনসারটো পাই গলো কিন্তু সিরিয়ালটো মিস করিব না লাগে তো নেক্সট তো এইখন আছে তো এইখন আমাক দশমিকৰ ভ্যালু উলিয়াব লাগে মানে দশমিক সংখ্যা উলিয়াব লাগে তো এইটো সলভ কৰিলে হৈ যাব কেনেকৈ সলভ কৰিব পাৰিম আমি 1 বাই 10 প্লাস 11 বাই 100 প্লাস 100 11 বাই 1000 তো ইয়াৰ কিমান হ'ব ইফালে 1000 ইয়াৰ লসাগু হৈ যাব তো 1000 লসাগু হলে 10 1000ৰ মাজত কিমান লাগিব 100 বাই 100 ইনটু 1 দ্যাট ইজ 100 তো প্লাস কিমান আহি যাব 100 1000ৰ মাজত 10 বাৰ তো 10 ইনটু 11 দ্যাট ইজ 100 11 10 তাৰপিছত প্লাস আৰু কিমান হ'ব 1000 1000ৰ মাজত 1000 বাৰ যাব তো ত্ৰিপুল 1 আহি গ'ল তো ওপৰ কেইটা যোগ কৰি দিওঁ আমি 1 প্লাস 0 প্লাস 0 হাউ মাচ 1 দেন 1 প্লাস 1 2 প্লাস 0 2 দেন 1 প্লাস 1 2 প্লাস 1 3 তো এইখিনি পাই গ'লো ডিভাইডেড বাই 1000 তো ডিভাইডেড বাই তলত তিনিটা 0 আছে সো ওপৰত আমি কেনেকৈ লিখিব পাৰোঁ 0.321 তিনি ঘৰ আগত আমি পইণ্টটো দি দিব পাৰোঁ তো এইখিনি আমাৰ আনসার আহি গেল তো এইখানে আনসার কোড আছে সি নম্বর সি নম্বরটো ইয়ার শুদ্ধ উত্তর তো নেক্সট কোশ্চেনটো চাও তো নেক্সট কোশ্চেনটো হৈছে এইখন রাহুল এখন পুরোনা টিভি 3000 টাকাত কিনিলে তো ই কিমান টাকাত কিনিছে 3000 টাকাত কিনিছে তার পিছত ই মেরামতির বাবদ 300 টাকা খরচ কৰিছে বা ব্যয় কৰিছে 300 টাকা যদি খরচ কৰিছে তো এইটো কিনা দামৰ লগত যোগ হয় কিন্তু তো কিনা দামৰ লগত কিমান যোগ হ'ব 300 টাকা দ্যাট ইজ ইকুয়াল টু 3300 টাকা ই অলরেডি খরচ কৰিলে তার পিছত বিক্ৰী কৰাৰ সময়ত কিমান টকা বিক্ৰী কৰিছে ই 3500 টকা বিক্ৰী কৰিলে তো 3500 টকা যদি সেল প্ৰাইছ হয় তো এটো সেল প্ৰাইছ আৰু এটো কস্ট প্ৰাইছ হৈ আছে কস্ট প্ৰাইছ তো কস্ট প্ৰাইছ হৈছে 3300 টকা আৰু 3500 টকা কিমান হৈ আছে সেল প্ৰাইছ তো আমি লাভৰ শতাংশ উলিয়াব লাগে তো লাভৰ শতাংশৰ ফৰ্মুলাটো কিমান আছিল লাভৰ শতাংশৰ ফৰ্মুলা হৈছে লাভ বাই কিনা দাম কিনা দাম ইনটু 100 তো এইটো হল ইয়াৰ ফৰ্মুলা তো ইয়াৰ বাবে আমি কি লিখিব পাৰো লাভ কিমান হৈছে এইটো মাইনাছ কৰিলে আমি কি পাম সো বেচা দামৰ পৰা যদি কিনা দাম বিয়োগ কৰো আমি লাভ পাই যাওঁ তো ইমান কিমান পাই যাওঁ আমি 200 তো 200 টকা আমাৰ লাভ হৈছে তো আৰু কিনা দাম কিমান হৈ আছে 3300 টকা 300 টকা ইনটু 100 তো 100 যদি হয় এতিয়া 0 0 কেনসেল আৰু 0 0 কেনসেল কৰিব পাৰো তাৰপিছত 3200ৰ মাজত কিমান বাৰ যাব ডাইৰেক্টলি 200ৰ মাজত কাটিব পাৰিমি তো 200ৰ মাজত কিমান বাৰ যাব ওকে 6 বার যাব 6 বার গলে তারপর 2 ক্যারি থাকিব পয়েন্ট আমি দিব পারি শূন্য এটা হল তারপর 20 এর মাঝে না যায় সো আরো এটা শূন্য দিয়ে লব লাগিব 200 এর মাঝে কিমান বার যাব 6 বার তো পয়েন্ট কিমান পালু 6.06 আমার উত্তর আই গল তো এখন আমার শুদ্ধ উত্তর হবে তো ইমান পার্সেন্টেজ তো 6.06% বি নম্বর আছে বি নম্বর কারেক্ট অ্যানসার তো নেক্সট কোশ্চেনটো চাও তো নেক্সট কোশ্চেন হল এখন তো ইয়ারে এইটো ভেরি বহুত সহজ অঙ্ক আছে সো এইটো কি কৈছে 48.480 আমি কিয়ারে বিভাজ্য কৰিব লাগে এইটোৰে বিভাজ্য কৰিব লাগে আৰু ভাগফলটো কিমান হ'ব এইটো উলিয়াব লাগে সো সিম্পল আমি যেনেকে শিকিছিলোঁ বিভাজন কৰাটো এনেকে কৰিম তো 48.480 ডিভাইডেড বাই 8 কৰিলে কিমান পাব পোৱা যাব তো 848 ৰ মাজত কিমান বাৰ যায় 6 বাৰ তো 48 তো মাইনাস কৰিলে 0 পাম তাৰপিছত পইণ্ট আছে পইণ্টটো আমি দিলাম তাৰপিছত কিমান আহি যাব 4 ফটো লিখি লওঁ তো ফোরৰ মাজত যায় নেকি না যায় সো আমি জিরো এটা দিব লাগিব তাৰপিছত এইটো আমি লৈ আহিব পাৰিম তো লৈ অহাৰ পিছত 48 48ৰ মাজত কিমান বাৰ যায় 6 বাৰ তাৰপিছত জিরো এটা আছে ই তলত ডাইৰেক্টলি লৈ আহিব পাৰি বা ইয়াতো দি দিব পাৰি এইটো দিয়াৰ কোনো প্ৰয়োজন নাই সো 6.06 আমাৰ আনসার আহি যাব সো 6.06 টি নম্বৰত আছে এইটো আমাৰ আনসার আশা কৰিছোঁ কোশ্চেনটো তোমালোকে বুজি পাইছা কোনো এটা সংখ্যাৰ অংককেইটাৰ যোগফলৰ পৰা সংখ্যাটো বিয়োগ কৰিলে তলৰ দিয়া কোনটো সংখ্যাৰে বিভাজ্য হ'ব তো আমাক কি কৈছে যিকোনো এটা সংখ্যাৰ যিকোনো এটা সংখ্যা সাপোজ 73 মই লিখিলোঁ তো এইটো সংখ্যা যদি অংককেইটা আমি যোগ কৰোঁ মানে 7 প্লাছ 3 যদি কৰোঁ তাৰপিছত ইয়াৰ পৰা আমি ইকুৱেল টু কিমান পাম 10 তো ইয়াৰ পৰা যদি আমি এই সংখ্যাকেইটাৰ সংখ্যাটো বিয়োগ কৰোঁ তেতিয়াহ'লে যিটো আমি ৰিজাল্ট পাম সেই ৰিজাল্টটো আমি কিহেৰে বিভাজ্য কৰিব পাৰিম 2 5 8 আৰু 9 তো ইয়াৰ মাজৰ পৰা আমি কোনটো সংখ্যাৰে বিভাজ্য কৰিব পাৰিম তো সেইটো আমি উলিয়াব লাগে তো ফাৰ্ষ্ট আমি যোগ কৰিলোঁ তাৰপিছত আমি 73 ইয়াৰ পৰা বিয়োগ কৰিব লাগিব কিমান পাম 73 বিয়োগ কৰিলে 7 আৰু ইফালে 2 তো 27 মাইনাছ 27 আমি পাম তো মাইনাছ 27ক আমি কিহেৰে ভাগ কৰিব পাৰিম ইয়াৰ ভিতৰৰ পৰা তো 9ৰে ভাগ কৰিব পাৰিম তো 9 আমাৰ শুদ্ধ উত্তৰ হ'ব মানে যিকোনো এটা সংখ্যাৰ অংককেইটা যদি আমি যোগ কৰোঁ যোগ কৰাৰ পিছত সেই
সংখ্যাটো যদি আমি যোগফলৰ পৰা বিয়োগ কৰিব পাৰো তো বিয়োগ কৰাৰ পিছত আমাৰ ৰিজাল্টটো আমি কিহেৰে বিভাজ্য কৰিব পাৰিম 9 এৰে বিভাজ্য কৰিব পাৰিম তো সকলোবোৰ সংখ্যা এনে ধৰণৰ ৰুল ফলো কৰে সো 9 আমাৰ কৰেক্ট আনসার হ'ব তো নেক্সট কোৱেশ্চনটো হৈছে তো এজন ফল বিক্ৰেতাই 1 টকাৰ দুটা কমলা কিনে আৰু 3 টকাৰ পাঁচটা কমলা বিক্ৰী কৰে লে তেওঁ লাভৰ শতাংশ কিমান হ'ব তো এইখিনি আমাক উলিয়াব লাগে তো উলিয়াবলৈ হ'লে আমি কি কৰিম তো ফার্স্টত আমাক কি দিয়া আছে 1 টকাৰ দুটা লিবু কিনি আছে ইয়া কিনা দামটো দিয়া আছে তাৰ পিছত দি বিক্ৰী কৰিলে কিমান টকাত 3 টকাত 5টা কমলা বিক্ৰী কৰি আছে তেনহলে ইয়াৰ লাভ হৈছে নিশ্চয় তো লাভৰ শতাংশ আমাক উলিয়াব লাগে তো লাভৰ শতাংশৰ ফৰ্মুলা আমি জানো কি লাভ বাই কিনা দাম ইনটু কি হয় 100 তো এইখন হল আমাৰ লাভৰ শতাংশৰ ফৰ্মুলা তো নেক্সটত আমাক কি দিয়া আছে তো ইয়াতে লাভটো উলিয়াব লাগিব ফার্স্টত তো লাভ কিমান দিয়া আছে কি আমি এটো উলিয়াই লম তো 1 টকাত আমি কিমানটা লিব কিনু দুটা লিব কিনু তো 1টা লেবুর দাম কিমান টকা হবো 1/2 টকা তার পিছত বিক্রি দামত কি কি দিয়া আছে 3 টকাত কিমানটা লেবু বিক্রি করেই 5টা লেবু বিক্রি করি আছে তো 5টা লেবু যদি বিক্রি করি আছে তাহলে 1টা লেবুর দাম কিমান হবো এটা লেবুর দাম 3/5 টকা তো এটো হল কি সেল প্রাইস বিক্রি দাম তো এটো বিক্রি দাম হৈ গল তো বিক্রি দামৰ পৰা যদি আমি কিনা দামটো বিয়োগ কৰো তেতিয়া আমি লাভটো পাই যাম তো ইয়াতে লাভখিনি আমি বহাই দিও তো লাভ কি আছিল 3/5 মাইনাস বেচা দাম মাইনাস কিনা দাম 1/2 ডিভাইডেড বাই কি হ'ব কিনা দাম 1/2 ইনটু 100 তো এইখিনি কৰাৰ সময়ত আমি কি কৰিলো ওপৰখিনিৰ পৰা লসাগু আমি ল'ব পাৰো তো লসাগুটো লৈ লওঁ 10 আৰু ইফালে আমি লসাগু ল'লে কিমান হ'ব 6-5 যদি পাওঁ 6-5ৰ পৰা বিয়োগ কৰিলে কিমান পাম 1 ওকে ইফালে আছে 1/2 ইনটু 100 10 ডিভাইডেড বাই কিমান হ'ব 1/2 ইনটু 100 তো আমি এখিনি পাই গলো তো এখিনি পৰা আমি কি কৰিব পাৰো চাওচোন তো 1/10 টু আমি 1/10 লিখিব পাৰো ইনটু 1 আৰু ইফালে ওপৰত আমি 2 টু লৈ যাব পাৰো ইনটু 100 তো এখিনি আমি কৰিব পাৰো তেতিয়া 0 0 কেনসেল বাকী দুটা পূৰণ কৰি দিয়া কিমান হ'ব 10 ইনটু 2 20 তো আমাৰ লাভৰ পাৰ্সেন্টেজটো আমি কিমান পাই গলো 20% 10 ইনটু 2 20% তো 20% আমাৰ লাভ হৈ গৈছো তো তো এইখন আমাৰ C2 আনসার হ'ব তো আশা কৰিছো কোৱেশ্চনটো তোমালোকে বুজি পাইছা তো নেক্সট কোৱেশ্চনটো চাও তো নেক্সট কোৱেশ্চনটো হ'ল এইখন ৰাহুলে 800 টকা 5% বছৰি সুতৰ হাৰত ঋণ ল'লে আৰু তিনি সমস্ত 1/2 বছৰত তেওঁৰ কিমান টকা পৰিহত কৰিব লাগিব তেনহলে আমাৰ কি উলিয়াব দিছে এ যিটো আমি সমৃদ্ধি মূল বুলি কম তো সমৃদ্ধি মূল আমাক উলিয়াব দিছে তো কি কৰিব লাগিব ইয়াতে আমাক কি দিয়া আছে পি দিয়া আছে তাৰপিছত পি মানে মূলধন তাৰপিছত আমাক দিয়া আছে আৰৰ মান যিটো হ'ল বছৰি সুতৰ হাৰ যিটো 5% বুলি দিয়া আছে আৰু দিয়া আছে সময় সময় কিমান দিয়া আছে 3/1/2 এইখন দিয়া আছে তো আমি এইকেইটা ইউজ কৰিম তো আমাৰ লাভৰ ওকে এছ আই ইকুৱেল টু কি আছিল চিম্পুল ইণ্টাৰেষ্ট তো চিম্পুল ইণ্টাৰেষ্ট ইকুৱেল টু কি আছিল যিটো হ'ল পি আৰ এন বাই 100 তো এইখন আছিল ইয়াৰ ফৰ্মুলা তো ফৰ্মুলাৰ সহায়ত আমি কৰি দিম তো কিমান পাই যাম চোৱা পিৰ মান আছে 800 ইনটু 5% যিটো হ'ল আৰৰ মান ইনটু কি আছে সময় সময় কিমান দিয়া আছে 3.5 মানে 3 বছৰ 6 মাহ যিটো আমাৰ আধা বছৰ হয় 3.5 ইয়াৰ্ছ তো এইখিনি ডিভাইডেড বাই কিমান হ'ব 100 তো 100ৰ 0 0 আৰু ওপৰৰ 0 0 কেনচেল কৰি দিব পাৰোঁ তাৰপিছত এইখিনি পূৰণ কৰিলে আমি কিমান পাই যাম 8/5 = 40 ইনটু 3.5 তো এইখিনি পূৰণ কৰাৰ পিছত আমি পাই যাম 140.0 তো 140 টকা আমাৰ সৰল সুদ আমি পাই গলোঁ তো আমাৰ মূলধন কিমান আছিল তো মূলধন আছিল আমাৰ 800 প্লাছ 140 টকা তো এইখিনি যোগ কৰাৰ পিছত আমি 940 টকা পাই যাম তো মুঠ কিমান টকা পৰিহত কৰিব লাগিব 940 টকা 940 টকা পেমেণ্ট কৰিব লাগিব পৰিহত কৰিব লাগিব তো ইয়াৰ বাবে শুদ্ধ উত্তৰ কোনটো হ'ল বি তো নেক্সট কোৱেশ্চনটো চাওক তো এইখন নেক্সট কোৱেশ্চন হৈছে তো এটা বাকচত 500টা কণী আছিল তো এটা বাকচত কিমানটা কণী আছিল 500
তা কণী আছিল তো ইকুয়াল আৰু কি কৰিছে 3/25 টা কণী ভাঙি গল তো ইমান অংশ কণী যদি ভাঙিছে এতিয়া কৰিব পাৰি কি তো 500 টাৰ ভিতৰত আমাৰ কিমানটা কণী ভাঙিলে 500 টা কণীৰ ভিতৰত কিমানটা কণী ভাঙিছে 3/25 টা কণী ভাঙিলে তো 3/25 টা কণী ভাঙিছে যদি আমি 25 এৰে ইয়াক যদি হৰণ কৰো কিমান পাই যাম আমি ওকে 5 ইয়াৰ মাজত 5 বাৰ গল আৰু ইফালে 100 বাৰ যাব তাৰ পিছত 5 কিবাৰ যাব 20 বাৰ তো 20 × 3 ইকুৱেল টু কিমান হৈ যাব 60 তো 60 টা কণী যদি ভাঙে 60 টা কণী আমাৰ ভাঙিছে তেনেহলে কাৰ পৰা ভাঙিল 500 টা কণীৰ পৰা ভাঙিল তো এটো বিয়োগ কৰি দিয়া কিমান পাই যাবা 440 কণী পাই যাম আমি তো 440 কণীৰ ভিতৰত আৰু কি কৈছে বাকী ৰুৱা কণীবোৰত 4/5 অংশ বেছি দিলে তো বেচা কণীৰ শতাংশ আমি উলিয়াই দিম কিমানটা বেছিলে সেইটো উলিয়াবলৈ হ'লে পূৰণ কৰি দিব লাগিব তো 4/5 অংশ তো 440টা কণীৰ লগত 4/5 অংশ কৰিলে কিমান পাই যাম আমি কটাকটি কৰিলে এবাউট 8 আৰু ইফালে 8 পাই যাম অ'কে 88 × 4 ইকুৱেল টু 352 আমি পাই যাম তো 352টা কণী কি কৰিলে বিক্ৰী কৰিলে তো কাৰ পৰা বিক্ৰী কৰিছে 440টা কণীৰ পৰা 352টা কণী বিক্ৰী কৰিছে তেনহলে কিমানটা কণী থাকি যাব 0/2 গলে 8 আৰু ইফালে কিমান থাকিব 3/5 গলে 1 কেৰি ল'ব লাগিব তো 8 তো 88টা কণী আমাৰ বাছি থাকিব তো বাকী থকা কণী আমাক উলিয়াব দিছে কিমানটা কণী আছে তো এইটো হ'ল 88টা কণী তো এইটো হ'ব আমাৰ শুদ্ধ উত্তৰ তো নেক্সট কুৱেশ্চনটো চাওঁ এইখন হ'ল নেক্সট কুৱেশ্চন অ'কে নেক্সট কুৱেশ্চনত কি কৈছে 12 মিটাৰ × 10 মিটাৰৰ কোঠা এটাৰ মজিয়াত লগাবলৈ 10 চেণ্টিমিটাৰ আৰু 8 চেণ্টিমিটাৰৰ আয়তাকাৰৰ কিমানটা টাইলছৰ প্ৰয়োজন হ'ব তো মজিয়া কি 10 মিটাৰ × 12 মিটাৰ তো 10 মিটাৰ × 12 মিটাৰ মজিয়াৰ আয়ত কালি দিয়া আছে একচুৱেলি পূৰণ কৰি আছে দিক পূৰণ প্ৰস্থ বা প্ৰস্থ পূৰণ দিক এইটো কি হয় আয়তাকাৰ কোঠাৰ কালি তো এইখনৰ কালি আমি কেনেকৈ কৰিব পাৰিম ইয়াক কেনেকৈ কৰিব পাৰোঁ 10 আৰু কি দিয়া আছে 10 চেণ্টিমিটাৰ × 8 চেণ্টিমিটাৰ কি দিয়া আছে টাইলছৰ কালি দিয়া আছে তো এইখন কি কৰিম আমি ইয়াক হৰণ কৰি দিলে আমাৰ উত্তৰ আহি যাব টাইলছৰ সংখ্যা আমাৰ আহি যাব চ' হৰণ কৰাৰ আগতে একবাৰ চাই লোৱা ইফালে মিটাৰ আছে আৰু ইফালে আছে চেণ্টিমিটাৰ তো মিটাৰ আৰু চেণ্টিমিটাৰ তো এইখনত অলপমান প্ৰব্লেম হৈ যাব তো আমি কৰিব লাগিব কেনেকৈ চোৱা 10 মিটাৰটো আমি চেঞ্জ কৰি চেণ্টিমিটাৰত লিখিব পাৰিম ইনটু কি কৰিব লাগিব 100 কৰি দিব লাগিব তাৰপিছত 12ক আমি কি কৰিব লাগিব ইনটু 100 কৰি দিলে ই চেণ্টিমিটাৰত আহি গ'ল তাৰপিছত আমি কি কৰিব 10 চেণ্টিমিটাৰ যদি চেণ্টিমিটাৰ কেনচেল হৈ যাব তাৰপিছত এইট এইখিনি চেণ্টিমিটাৰতে আছে এতিয়া কৰিব লাগিব অলপ কেলকুলেশ্যন অ'কে এতিয়া আমি কি কৰিব পাৰোঁ 10 0 0 কেনচেল তাৰপিছত 8 কিমান হ'ব 8 12ৰ মাজত কিমানবাৰ যায় যায় নেকি নাযায় 4 যায় 4 দুইবাৰ গ'ল 4 যাব 3বাৰ অ'কে তাৰপিছত 200ৰ মাজত কেইবাৰ যায় আছে 50বাৰ তো 50 × কিমান পাই গ'লোঁ 3 × 100 তো কিমান হৈ যাব 150 তাৰপিছত দুটা জিৰ' তো এটা দুটা জিৰ' তো কিমান পাই গ'লোঁ আমি 15,000 তো 15,000টা কি লাগিব টাইলছ 15,000টা টাইলছৰ প্ৰয়োজন হ'ব তো 15,000 মানে 15,000 যিটো 15,000টা টাইলছ আমাৰ দৰকাৰ হৈছে সেইটো অপশ্যন বি দিয়া আছে চ' এইটো আমাৰ শুদ্ধ উত্তৰ হ'ব তো এইখিনি আছিল আজিৰ ভিডিঅ'টো তো থেংক ইউ গাইজ ফৰ ৱাচিং দিছ ভিডিঅ' যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব থেংক ইউ